নমস্কাৰ, মই মাধুৰিমা আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ। আৰু আজি আপোনালোকৰ কাৰণে একেবাৰে চিম্পুলকৈ ৰন্ধা চিকেনৰ এটা ৰেচিপি আগবঢ়াইছোঁ। সেয়া হৈছে লাই শাকৰ সৈতে বনোৱা। চাই থাকিব ভিডিঅ'টো শেষলৈকে। এয়া আলু লৈছোঁ আৰু মাংস মই দুজনৰ জোখাৰ লৈছোঁ। চিকেন আমি পেহী আৰু মইহে খাওঁ। লগতে লৈছোঁ লাই শাক, জলকীয়া আৰু নহৰু। নহৰু মই থেতেলিয়াই লৈছোঁ আৰু পিঁয়াজ লৈছোঁ মিহিকৈ কাটি। কেৰাহীখন গৰম হৈ আছে, ইয়াত মই মিঠাতেল দি দিছোঁ জোখমতে। আৰু তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত পিঁয়াজখিনি অকণমান ভাজি ল'ম। তাৰপিছত হেতাৰে অকণমান লৰাই দিম। প্ৰিয় দৰ্শকসকল, আপোনালোকৰ যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এতিয়া নহৰু দিছোঁ থেতেলিয়াই আৰু পকা জলকীয়া এনেকৈ টুকুৰা কৰি দিছোঁ। আৰু এতিয়া ইয়াত জোখমতে হালধি দিছোঁ। হালধি দি আকৌ লৰাই দিম আৰু এইখিনি সময়ত জুই একেবাৰে কম কৰি ৰাখিছোঁ। আৰু ৰঙচুৱা হোৱাৰ পিছতে মাংসখিনি দিম ইয়াত। মছলা বৰ বেছিকৈ নিদিওঁ, তথাপি অকণমান মিট মছলা দিছোঁ আৰু অকণমান ধনিয়া গুড়ি। ধনিয়া গুড়ি অকণমান বেছিকৈ দি এতিয়া হেতাৰে লৰাই দিছোঁ। আৰু এতিয়া ইয়াতে মাংসখিনি দি দিম। মাংসখিনি অলপমান ভাজি হোৱাৰ পাছতে আলু কেইটুকুৰা দিম। এতিয়া হেতাৰে ধুনীয়াকৈ লৰাই দিম। এনেকৈ বনালে লাই শাকৰ সৈতে চিকেন খাই খুবেই ভাল লাগে। আপোনালোকে বাৰু লাই শাকৰ সৈতে এনেকৈ খাইছেনে? এতিয়া জোখমতে নিমখ দি দিলোঁ, আকৌ লৰাই দিছোঁ। ইয়াত পানী মই কম পৰিমাণৰ দিম। এতিয়া ইয়াত ঢাকনখন দিব লাগিব। ইয়াত মই আৰু অকণমান মছলা দি দিলোঁ, মিট মছলা। ঢাকনখন দি দিলোঁ আৰু অলপ সময়ৰ পাছত চাওক এয়া আকৌ অকণমান লৰাই দিম। অলপমান সিজাৰ পিছতে আলু কেইটুকুৰা দিম ইয়াত। মাংসখিনি আধা সিজা হৈছে, এতিয়া ইয়াতে মই আলু কেইটুকুৰা দিম। আলু মই এটাহে দিছোঁ। আমি ঘৰত চাৰিজন সদস্য আছোঁ যদিও দুজনহে আমি মাংস খাওঁ, ব্ৰইলাৰ মাংস। পেহী আৰু মই ফ্ৰাই কৰি দিলে ছোৱালীয়ে কেতিয়াবা খায়। এতিয়া আৰু অলপ সিজিবলৈ দিম। ঢাকনখন দি দিলোঁ। এইখিনি ৰঙচুৱা হৈ পৰিছে, ইয়াতে মই লাই শাকখিনি দি দিছোঁ। লাই শাক দিলে মাংসখিনি খাবলৈ খুব টেষ্টি হয়। আপোনালোকে এনেকৈ সোৱাদ লৈছেনে বাৰু আগতে? এতিয়া ধুনীয়াকৈ লৰাই দিম। তাৰপিছত আকৌ ঢাকনখন দি ৰাখিম। যেতিয়া পানী দিম তেতিয়া জুইটো অকণমান বঢ়াই দিম। এতিয়া কম কৰিয়ে মই ৰান্ধি আছোঁ। মাছ মাংসত মই মছলা বহুত বেছি নিদিওঁ। মিট মছলা আৰু ধনিয়া গুড়িয়ে বেছিকৈ ব্যৱহাৰ কৰোঁ। এতিয়া ইয়াত মই ঢাকনখন দি দিম আৰু অলপ সময়ৰ পিছত চাওক। ইয়াত মই অলপমান পানী দি দিছোঁ, এইখিনি উতল আহিবলৈ দিম। এতিয়া আকৌ ঢাকনখন লগাই দিওঁ আৰু এয়া উতলি আছে চাওক। পানীখিনি শুকাবলৈ দিম, অকণমান লৰাই দিছোঁ। পানী দিয়াৰ পিছত জুইটো অকণমান বঢ়াই দিছোঁ। আকৌ ঢাকনখন দি দিছোঁ আৰু অলপ সময়ৰ পিছত চাওক এয়া পৰিৱেশন কৰিব পৰা হৈ গৈছে। আৰু মাংসখিনি পৰিৱেশন কৰিব পৰা হৈছে। প্ৰিয় দৰ্শকসকল, নতুন আৰু সহজ ৰেচিপিৰ কাৰণে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আৰু এইখিনি চাওক হৈ গ'ল। কেনেকুৱা লাগিলে আপোনালোকে জনাব। ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।
তেন্তে আজিলৈ আহোঁ অন্য দিন আহিম এটা সুন্দৰ ৰেচিপিৰ সৈতে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।